এইটো কালি গণেশ বাবা আহি ৰাতি 7টামান বজাত ভাঙি দি গেল। বেৰা ভাঙিলে, বাৰীত তামোল গছ ভাঙিল, চাউল তাউল খাই গল, জাক আহিছিল। আমি ঘৰত নাই, বাহিৰত গৈছো, ইয়াত থাকিব নোৱাৰো না, চলিৰ লগত কেনেকে থাকিম। বন বিভাগে একো ব্যৱস্থা কৰা নাই, একো ব্যৱস্থা কৰা নাই। কি সহায় দিয়ে? অলপমান ঘৰটো বান্ধি লোৱাৰ কাৰণে, যিহেতুকে মই বিধৱা, কোনো নাই, মোক কোনে বান্ধি দিব? দক্ষিণ বৰবেৰা কেনেকুৱা হ'ল এইবিলাক? মোৰ কিয় ঘৰ ভাঙিলে, এটাই ঘৰ ভাঙি, হাতীয়ে ভাঙি গ'ল কালি যোৱা ৰাতি। এটা আছিল না জাক আছিল? জাক আছিলে। আপোনালোকে কি কৰি আছিলে? মই ভাত খোৱাৰ কাৰণে হেৰি কৰি আছিলোঁ, হাত যোগাৰ কৰি আছিলোঁ, এই দুগা মাৰিছিলোঁ আৰু, হাত ধোৱা নহ'ল, ফটককে আহি গ'ল, আহি বেৰা ভাঙিল, ইপিনে আৰু এই খাট ভাঙিলে, চিলিণ্ডাৰ চুলা ভাঙিলে, আৰু চাউল আছিলে চাউল খালে, আৰু তামোল গছ ভাঙিলে, বেৰা চেৰা চব ভাঙিলে, আৰু মই এতিয়া ক'ত থাকিম? এটাই ঘৰ। মানুহবিলাকে একো আঘাত নহ'ল? মোৰ আঘাত হৈছে, চকুৰো চকুত আঘাত হৈছে, আৰু অলপমান পেটৰো আঘাত হৈছে। আপোনালোকে কোনে কোনে আছে? মই বিনন্দ শৰণীয়া দেউতা, আৰু মই চুটি শৰণীয়া, দুয়ো আছিলোঁ। আৰু তামোল গছ ভাঙিলে, নাৰিকল গছ ভাঙিলে, চব ভাঙিলে আৰু, নষ্ট কৰি দিলে। এতিয়া থাকিবৰ ঘৰ নাই, ক'ত থাকিম? এতিয়া খুটি ব্যস্তটো দিলে ভাল হয়, আৰু নিদিলে মই চলিম কেনেকৈ? সকলোৰে মানুহ তো নাই, মোৰ থাকিব লগা ঘৰে নাই, ক'ত থাকিম আৰু এতিয়া? তাকে মোৰ দুখ, এতিয়া কি কৰিম, উপায় নাই। কালি সন্ধিয়া 7মান বজাত হঠাৎ পাগলদিয়াৰ পৰা হাতীজাক এটা আহি আমাৰ বৰবেৰা গাঁৱৰে এই সতীশ দাসৰ বস্তিত সোমাই তেখেতৰ তামোলবাৰী, তামোল বস্তি গোটেই নষ্ট কৰি তেখেতৰ ঘৰ দুৱাৰ ভাঙি, হঠাৎ তেখেতসকলে ঘৰতে আছিলে, কিন্তু সতীশ দাসে কেৱল বিচনাৰ তলত সোমাই তেখেতৰ বেৰাই দি তেখেতক হাঁচি দিয়ে। গতিকে আৰু দেউতাকো আছিল, বুঢ়া দেউতাক পলাব সুবিধা নেপালে, হঠাৎ আহি গ'ল। গতিকে তেখেতে হাতীবিলাকক সেৱা শুশ্ৰূষা কৰি কিবাকৈ হেৰি কৰি মুক্তি পালে। তেখেতে কিন্তু কোনো ক্ষতি কৰা নাই তেখেতক। গতিকে তাৰপিছত সতীশ দাসৰ ঘৰ দুৱাৰ ভাঙি আকৌ ওচৰৰে বিনীতা দাস বুলি বিধৱা তিৰোতা মহিলা, তেখেতৰ ঘৰ দুৱাৰ ভাঙি তেখেতসকলে হঠাৎ তাৰমানে তাৰ আগতে পলাব সুবিধা পাইছে, কাৰণ কি অলপ গম পাই তাই পলাল। তাই মাত্ৰ ছোৱালী এজনী আছিলে, ল'ৰা দুটা আছে যদিও বাহিৰত থাকে। গতিকে তাইৰো ঘৰ দুৱাৰ ভাঙি ক্ষতি কৰে, আৰু তাইৰ যোৱা বছৰো সেই বস্তিৰে তামোল গছ চামোল গছ গোটেই ভাঙি বহু নষ্ট কৰি দিয়ে। যোৱাৰ পিছত আবেদন কৰিছিলোঁ, ময়ে আবেদন কৰাত আছিলোঁ, কিন্তু তাই কোনো ক্ষতিপূৰণ নাপালে যোৱা বছৰ। কালি যোৱাকালি মই ফৰেষ্টাৰ এজনক কৈছোঁ তাইৰ কথা, বোলে তাই যোৱা বছৰৰ ক্ষতিপূৰণ নাপালে, তামোল চামোল গোটেই ধ্বংস কৰি দিছে, কিন্তু এইবাৰো তাইৰ ঘৰ দুৱাৰ ভাঙি গ'ল। গতিকে যাতে এইবিলাক আমাক সুবিধা দিয়ে, আৰু তাৰপিছত সেই বস্তিৰ পৰা ওলাই গৈ আকৌ পথাৰত ক্ষতি কৰে, পথাৰত হয়তো বহু মানুহৰ খেতি নষ্ট কৰে। মোৰ এই কেইদিনমান আগতে আকৌ দুৰ্গা পূজাৰ লক্ষী পূজাৰ আগদিনা আহি আকৌ এবাৰ ছুটকি গ'ল ধান, ঠিক তেনেদৰে যোৱাকালিও তেনেকৈ গাঁৱৰ পৰা ওলাই যায়, আকৌ সেই খেতিপথাৰে ছুটকি নষ্ট কৰে। গতিকে গোটেইখিনি খেতি, গোটেই মোৰ বুলি নহয়, মোৰ ওচৰৰ পাজৰৰ বহু খেতিয়কৰ খেতি নষ্ট কৰি দিয়ে। গতিকে আমি এতিয়া বৰ্তমান ৰাতি ভয়ত থাকোঁ, ৰাতি মোটামুটি আমি টোপনি নামাৰোঁ, ঠিক তেনেদৰে থাকোঁ আমি। গতিকে যোৱাকালিও এনেকুৱা সমস্যা, আগৰ দিনাও আগৰবাৰ আহোঁতেও এনে সমস্যা, গতিকে আমাৰ আকৌ অহাৰ সম্ভাৱনা আছে। গতিকে আমি হয়তো গাঁওবাসীয়ে বহুত সাৱধান থাকিব লগা বাধ্য হৈছোঁ। গতিকে আমাৰ এইবিলাকৰ কাৰণে যাতে আমাক এই যোৱা আমি গম পোৱাত নোৱাবস্তি চাইডত বোলে ফিনিচিঙৰ ব্যৱস্থা কৰিছে, ঠিক তেনেদৰে আমাকো যাতে পাগল দিয়াত তেনেকুৱা ব্যৱস্থা কৰি অলপ সকাহ দিয়ে চৰকাৰৰ ফালৰ পৰা। অসম চৰকাৰ, বি টি আৰ চৰকাৰ সকলোকে আমি আহ্বান জনাইছোঁ,
গতিকে আমি যাতে অলপ নির্ভয়ে থাকার কারণে অলপ হাঁহ পাও গতিকে তার কারণে আমাক সরকারে অলপ ব্যবস্থা করব লাগে আর খেতি যা খেতি বা ঘর দুয়ার ক্ষতিপূরণ করেছে ক্ষতি করেছে তার যাতে ক্ষতিপূরণ আমাক আবেদন করিলে ক্ষতিপূরণ দিয়ে তার কারণে মানে সরকারক আহ্বান জানাইছো গতিকে আমার যাতে এই ক্ষতিপূরণ বিলাক আবেদন পাওয়ার পিছন যাতে অলপ আমাক সুব্যবস্থা করে তার কারণে মানে সরকারক আহ্বান জানাইছো গতিকে আজি আমার এই সাংবাদিক সকলে আহি আমাক ঠিক তেনেদরে সুধার কারণে মানে নথৈ আনন্দিত হয়েছো গতিকে আমার সাংবাদিকজনক আমি ধন্যবাদ জানাইছো ঠিক তেনেদরে যাতে আমার ভবিষ্যত অলপ সাহস থাকার কারণে আমাক সুব্যবস্থা করে দিয়ে তার কারণে মানে সরকারক আমার অসম সরকার তথা বিটিআর সরকারক আহ্বান জানাইছো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।